চি বি আই আমাক খবৰ দিছে যে যি আপোনাৰ ট্ৰেডিঙৰ নামত ভুৱা প্ৰতিষ্ঠানসমূহে সমগ্ৰ অসমৰ জনগণক ভুক্তভোগী কৰালে, তেনেক্ষেত্ৰত সেই বিনিয়োগকাৰীসকলক আজি চি বি আইয়ে নিমন্ত্ৰণ কৰিছে কি কাৰণে আমি সেই কথাটো বুজিব পাৰিছোঁ যে নিশ্চিতভাৱে এই ট্ৰেডিঙৰ লগত জড়িত হৈ থকা মানুহবিলাকৰ কি অৱস্থা হৈছে, কেনেধৰণৰ সমস্যা, তাৰ ভিতৰতে আমাক কিবা দুই এটা কথা হয়তো সোধপোচন কৰিব পাৰে। সেয়ে আমি প্ৰশাসনৰ ওচৰত আশাবাদী যে আমাৰ সেই ভুক্তভোগী জনগণে কিন্তু ন্যায় পোৱা আশা কৰিছে। ইনভেষ্টৰ যথেষ্ট আছে, কমচে কম আমি এতিয়া যিখিনি তথ্যসমূহ ভুক্তভোগী জনগণৰ পৰা সংগ্ৰহ কৰিছোঁ সেই তথ্যসমূহত ইতিমধ্যে প্ৰায় কোটি টকাও ওপৰত আমি তেখেতলোকৰ নথি পত্ৰ সংগ্ৰহ কৰিবলৈ সক্ষম হৈছোঁ। চি বি আই কৈছে যে কি আপোনালোকৰ যি ট্ৰেডিং এফেক্সৰ গোচৰ আছিলে সেই গোচৰৰ ওপৰত আপোনালোকে কিবা এটা স্পষ্টীকৰণ মানে প্ৰশাসনে যেনেধৰণে কি সুধিব সেইখিনি বিষয়ত আমি অৱগত নহয়। নিশ্চিতভাৱে আশা এইটোৱে কৰিম যে তেখেতলোকে আমাৰ সেই ভুক্তভোগী জনগণৰ বিনিয়োগকাৰীসকলে কেনেধৰণে ভুক্তভোগী হৈছে এই কথাবিলাক জানিবলৈ নিশ্চিতভাৱে আমি গোচৰ দিয়া নিচিনাই হ'ল। প্ৰকৃততে আমি তেনেধৰণে গোচৰ দিয়া নাছিলোঁ যদিও আমি প্ৰশাসনক এই কথাটো অৱগত কৰাব বিচাৰিছোঁ। আমি আইনপালিকাক এই কথাবিলাক বিশ্বাস কৰিছোঁ যে সঁচাকৈয়ে যে বিনিয়োগকাৰীসকলে ন্যায় পাবনে, তেওঁলোকে ভুৱা প্ৰতিষ্ঠান আছিলেনে, সেই কথা বতৰাবিলাকৰ ওপৰত আমি চিন্তা চৰ্চা কৰিহে আমি ন্যায়পালিকাৰ ওচৰত মূল অভিযোগ বুলি ক'বলৈ গ'লে এতিয়া বৰ্তমান কাৰাৰুদ্ধ সেই ৰঞ্জিত কাকতি প্ৰবঞ্চকজন ইতিমধ্যে ডিব্ৰুগড় সদৰত আছে জেলৰ ভিতৰত, আৰু বাকী কালপেট কেইজনকতো ইতিমধ্যে জেৰা কৰা নাই বুলি ভাবিছোঁ আমি। গতিকে নিশ্চিতভাৱে কেৱল পুঠি খলিহা ধৰিয়ে যে ইয়াতে সামৰিব তেনে কথা আমি আশা নকৰোঁ। চৰকাৰক আমি বাৰে বাৰে আহ্বান জনাম যে সকলো দুষ্কৃতিকাৰীক প্ৰবঞ্চক গোটেই কেইজনকে তদন্তৰ আওতালৈ আনি আইনগত বিহিত ব্যৱস্থা গ্ৰহণ কৰিব। চি বি আই তদন্তত আমি সম্পূৰ্ণ আশাবাদী যে এই সময়ত যি দেশৰ প্ৰত্যেকটো বস্তুৱে মূল্যবৃদ্ধি হৈছে তেনে ক্ষেত্ৰত যে বিনিয়োগকাৰীসকল চৰকাৰী চাকৰিয়াল নাছিলে প্ৰকৃততে ভুক্তভোগী একদম শ্ৰম কৰি খোৱাৰ পৰা বিভিন্ন ধৰণৰ মধ্যবিত্ত শ্ৰেণীয়ে আছিলে, তেনে ক্ষেত্ৰত আমি এইটো আশাবাদী যে এই ভুক্তভোগী জনগণক কিন্তু চৰকাৰে বা প্ৰশাসনে ন্যায় দিয়া আশা কৰিম আমি। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।